जब तक 370 और 35 से है कश्मीर के अंदर से आतंकवाद की समाप्ति नहीं हो सकती, नहीं हो सकती। पांच अगस्त जम्मू कश्मीर पड़ा संविधान 370 अनुच्छेद प्रत्याहार चतुर्थ वर्षपूर्ति निहायत जरूरी कश्मीर को आतंकवाद से मुक्त करने के लिए कि धारा 370 लाई जाए। 2019 চনৰ 5 আগষ্ট তারিখে বিশেষ রাজ্যর মর্যাদা হেরুয়া জম্মু কাশ্মীর পরিবর্তন হয়েছিল কেন্দ্রীয় শাসিত অঞ্চললৈ। পূর্বর সন্ত্রাস জর্জর জম্মু কাশ্মীরলৈ বিগত 4 বছৰত আহিছে বহু ইতিবাচক পরিবর্তন। পর্যটন ক্ষেত্রৰ বাবে বিখ্যাত তথা ভূস্বর্গ খ্যাত কাশ্মীরত পর্যটকৰ সংখ্যা অভিলেখ সংখ্যক বৃদ্ধি পাইছে। 2022 চনত অভিলেখ সংখ্যক 1,80,00,000 পর্যটকে জম্মু কাশ্মীর ভ্রমণ কৰিছে। 2021 চনত শ্রীনগৰৰ পৰা শারজাহলৈ আন্তঃৰাষ্ট্ৰীয় বিমান চলাচল আৰম্ভ হৈছে। ইয়াৰ আঁৰত মূলত ৰাজ্যখনত হ্ৰাস পোৱা সন্ত্ৰাসবাদৰ ঘটনা। রাজ্যখনত 2019 চনৰ পিছৰে পৰা সন্ত্ৰাসবাদৰ ঘটনা চকুত লগাকৈ হ্ৰাস পাইছে। 2018 চনত সন্ত্ৰাসবাদৰ 417টা ঘটনা সংঘটিত হোৱাৰ বিপৰীতে 2021 চনত এনে ঘটনা মাত্ৰ 26টা। আনহাতে পূৰ্বে সঘনাই শিল দলিওৱা ঘটনাৰে সংবাদ শৃংখ দখল কৰা জম্মু কাশ্মীৰত 2023 চনত এটাও শিল দলিওৱা ঘটনা সংঘটিত হোৱা নাই। 2018 চনত 1,767টা শিল দলিওৱাৰ ঘটনা সংঘটিত হৈছিল। এইগৰাকী আফছান আশিক যুৱতীৰ দলক নেতৃত্ব শ্ৰীনগৰৰ ৰাজপথত সেনা আৰক্ষীলৈ শিল দলিওৱাৰ বাবে চিনাকি মুখ হৈ পৰিছিল শ্ৰীনগৰৰ আফছান আশিক। আফছান আশিকে এতিয়া সেনা আৰক্ষীলৈ শিল নদলিয়ায়। বিপৰীতে আফছান আশিকৰ এতিয়া নতুন পৰিচয় মহিলা ফুটবলাৰ, জম্মু কাশ্মীৰৰ ফুটবল দলৰ অধিনায়ক। এয়া এটা উদাহৰণ মাথো। জম্মু কাশ্মীৰত এতিয়া তেনে অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয়। চনত ৰাজ্যখনত 52 দিন বন্ধ হৰতাল হোৱাৰ বিপৰীতে 2023 চনত এদিনো বন্ধ বা হৰতাল হোৱা নাই। একেদৰে 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পাছত ৰাজ্যখনত সন্ত্ৰাসবাদী সংগঠনত যোগ দিয়াৰ সংখ্যাও বহু পৰিমাণে হ্ৰাস পাইছে। 2018 চনত 199 জন যুৱকে সন্ত্ৰাসবাদী সংগঠনত যোগ দিয়াৰ বিপৰীতে 2023 চনত এই সংখ্যা 12লৈ হ্ৰাস পাইছে। একেদৰে হ্ৰাস পাইছে ভাৰত পাকিস্তান সীমান্তৰে বিদেশী নাগৰিক অনুপ্ৰৱেশৰ সংখ্যাও। 2019 চনত সীমান্তৰে 141টা অনুপ্ৰৱেশ ঘটাৰ বিপৰীতে 2023 চনত 1জন লোকৰো অনুপ্ৰৱেশ ঘটা নাই। সন্ত্ৰাসবাদৰে জড়িত এনে ঘটনা হ্ৰাস পোৱাৰ সমান্তৰালকৈ জম্মু কাশ্মীৰত কেন্দ্ৰীয় চৰকাৰৰ বাল্য বিবাহ আইন, শিক্ষাৰ অধিকাৰ আইন, ভূমি আইন আদি আইন বলৱৎ হৈছে। জম্মু কাশ্মীৰৰ খণ্ড উন্নয়ন পৰিষদৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে 98.3% ভোটদান হোৱাটো এটা অভিলেখ। অন্যান্য উন্নয়নৰ দিশতো জম্মু কাশ্মীৰ এইকেইটা বছৰতে বহুদূৰ আগবাঢ়ি গৈছে। জম্মু কাশ্মীৰত এতিয়া একেলগে IIM, IIT আৰু এইমছৰ দৰে প্ৰতিষ্ঠান আছে। 7খন চিকিৎসা মহাবিদ্যালয়, 2খন কৰ্কট ৰোগ চিকিৎসা প্ৰতিষ্ঠান, 15খন নাৰ্ছিং কলেজ কাৰ্যক্ষম হৈছে। শ্ৰীনগৰত G20ৰ দৰে আন্তৰ্জাতিক সন্মিলন অনুষ্ঠিত হৈছে। ২০২০ আৰু ২০২১ চনত কাশ্মীৰৰ গুলমাৰ্গত সফলতাৰে শীতকালীন খেলো ইণ্ডিয়া অনুষ্ঠিত হয়। দেশৰ 29খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰো 15খনৰো অধিক খেলুৱৈয়ে খেলো ইণ্ডিয়াত অংশগ্ৰহণ কৰে। পূৰ্বতে জম্মু কাশ্মীৰত এনে পৰিৱেশ কেতিয়াও দেখা নগৈছিল। জম্মু কাশ্মীৰৰ বিভিন্ন পঞ্চায়তত ক্ৰীড়াৰ সা সুবিধাৰে 50 লাখ যুৱক যুৱতীক
ক্ৰীড়াৰ সৈতে জড়িত কৰাৰ উদ্যোগ লোৱা হৈছে। অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছত জম্মু কাশ্মীৰৰ বিভিন্ন প্ৰান্তত দেখা গৈছে সম্প্ৰীতিৰ পৰিৱেশ। কাশ্মীৰৰ শ্ৰদ্ধা মন্দিৰত 75 বছৰ পিছত প্ৰথমবাৰৰ বাবে দীপাৱলী উদযাপিত হৈছে। শ্ৰীনগৰৰ ৰাজপথত 34 বছৰৰ পিছত মহৰমৰ শোভাযাত্ৰা উলিওৱা হৈছে। 30 বছৰতকৈ অধিক কালৰ পিছত জম্মু কাশ্মীৰ চিনেমা হল পুনৰ মুকলি হৈছে। প্ৰায় 32 বছৰৰ পিছত কাশ্মীৰী পণ্ডিতসকলে গৃহভূমিত নভৰে উৎসৱ উদযাপন কৰিছে। ইয়াৰ উপৰি কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন আঁচনিৰে উপকৃত হৈছে জম্মু কাশ্মীৰৰ নাগৰিক। জম্মু কাশ্মীৰৰ ইতিবাচক পৰিৱৰ্তনে সমগ্ৰ দেশলৈ কঢ়িয়াই আনিছে সুখবৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।